নমস্কাৰ টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ এবাৰ আইএছআৰ টার্গেট হৈছে আৰএছএছ আৰু বিজেপি নেতা অযোধ্যাৰ ৰাম মন্দিৰৰ ভূমি পূজনৰ পাছতে এই তথ্য লাভ কৰিছে দিল্লী আৰক্ষীয়ে আৰু ইতিমধ্যে আৰএছএছ আৰু বিজেপি নেতাক টার্গেট কৰি লৈছে আইএছআই এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছো টাইমেটৰ দৰ্শকসকলক আইএছআইৰ টার্গেট হৈ পৰিছে বিজেপি আৰু আৰএছএছ নেতা আৰু 5 আগষ্টত অযোধ্যাত ৰাম মন্দিৰৰ ভূমি পূজনৰ পাছতেই তথ্য লাভ কৰিছে দিল্লী আৰক্ষীয়ে আৰু দিল্লী আৰক্ষীৰ বিশেষ চেলৰ লগতে সুৰক্ষা এজেঞ্চিসমূহে লাভ কৰিছে এই ভয়ংকৰ তথ্য আৰু 5 আগষ্টত অযোধ্যাত ৰাম মন্দিৰৰ ভূমি পূজন কৰা হৈছিল আৰু তাৰ পাছতেই উপস্থিত হৈছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু নৰেন্দ্ৰ মোদী উপস্থিত হৈ ভূমি পূজনৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিল আৰু তাৰ পাছতে এতিয়া দিল্লী আৰক্ষীয়ে লাভ কৰিছে এক ভয়ংকৰ তথ্য দিল্লী আৰক্ষীয়ে ইনপুট লাভ কৰাৰ পাছতে হস্তম হৈ পৰিছে নিৰাপত্তা এজেঞ্চিসমূহ আৰু দিল্লীৰ NCR উত্তৰ প্ৰদেশ পাঞ্জাব আৰু জম্মু কাশ্মীৰৰ বিজেপি আৰু আৰএছএছ নেতাক টাৰ্গেট কৰা বুলি তথ্য লাভ কৰিছে দিল্লী আৰক্ষীয়ে আৰু আইএছআইয়ে যিকোনো পদ্ধতিৰে বিজেপি আৰু আৰএছএছ নেতাক আক্ৰমণ কৰিব পাৰে বুলিও তথ্য লাভ কৰিছে আৰক্ষীয়ে আৰু বিজেপি আৰু আৰএছএছ নেতাৰ সুৰক্ষাৰ ক্ষেত্ৰত পৰীক্ষা কৰিছে ইতিমধ্যে দিল্লী আৰক্ষীয়ে হস্তম হৈ পৰা পৰিলক্ষিত হৈছে আৰু আইএছআইয়ে আক্ৰমণৰ বাবে গেংষ্টাৰক হায়াৰ কৰিব পাৰে বুলিও সন্দেহ প্ৰকাশ কৰিছে এক বিশেষ সূত্ৰই আৰু আইএছআইৰ টাৰ্গেট হৈ পৰিছে বিজেপি আৰু আৰএছএছ নেতা যি সময়ত দেখিবলৈ পোৱা গৈছে 5 আগষ্টত অযোধ্যাত ৰাম মন্দিৰৰ ভূমি পূজন কৰা হ'ল আৰু এই ভূমি পূজনৰ পাছতে এতিয়া আইএছআইয়ে টাৰ্গেট কৰি ল'ব পাৰে বিজেপি আৰু আৰএছএছক এই কথা আমি পোৱা নাই এই কথা প্ৰকাশ কৰিছে দিল্লী আৰক্ষীয়ে দিল্লী আৰক্ষীয়ে ইতিমধ্যে লাভ কৰিছে কিছু ইংগিত আৰু এই ইংগিত লাভ কৰাৰ পাছতে ইতিমধ্যে হস্তম হৈ পৰিছে দিল্লী আৰক্ষী বিজেপি আৰু আৰএছএছ নেতাৰ সুৰক্ষাৰ ক্ষেত্ৰত এতিয়া সতৰ্ক হৈ পৰিছে সুৰক্ষা এজেঞ্চিসমূহো আৰু দিল্লী আৰক্ষীৰ বিশেষ চেলৰ লগতে সুৰক্ষা এজেঞ্চিসমূহে ইতিমধ্যে এই ভয়ংকৰ তথ্য লাভ কৰিছে আৰু দিল্লী আৰক্ষীয়ে ইনপুট লাভ কৰাৰ পাছতেই হস্তম হৈ পৰিছে নিৰাপত্তা এজেঞ্চিসমূহ দিল্লী NCR উত্তৰ প্ৰদেশ পাঞ্জাব জম্মু কাশ্মীৰৰ বিজেপি আৰু আৰএছএছ নেতাক টাৰ্গেট কৰা বুলি তথ্য লাভ কৰিছে আৰক্ষীয়ে আৰু আইএছআইয়ে এই টাৰ্গেট কৰিছে বুলিও ইতিমধ্যে ইনপুট লাভ কৰিছে ভিতৰুৱা চোৰাংচোৱাই ইতিমধ্যে এই কথা জনাইছে আৰু তেনে পৰিপ্ৰেক্ষিতত শংকিত হৈ পৰিছে এই অঞ্চলসমূহৰ বহু বিজেপি নেতা আৰু আৰএছএছ নেতা তেনে পৰিপ্ৰেক্ষিতত আৰক্ষী প্ৰশাসনে সষ্টম হৈ থকা পৰিলক্ষিত হৈছে যিকোনো মুহূৰ্তত আক্ৰমণ কৰিব পাৰে এইসকল লোকৰ ওপৰত আইএছআইয়ে আৰু বিজেপি আৰু আৰএছএছ নেতাৰ সুৰক্ষাৰ ক্ষেত্ৰত এতিয়া পৰীক্ষা কৰিছে দিল্লী আৰক্ষীয়ে আইএছআইয়ে আক্ৰমণৰ বাবে গেংষ্টাৰ পৰ্যন্ত হায়াৰ কৰিব পাৰে বুলিও সন্দেহ প্ৰকাশ কৰা হৈছে তথ্য লাভ কৰিছে দিল্লী আৰক্ষীয়ে